নমস্কাৰ সকলো ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 44 হয় আজিৰ এই ডে 44ত আমি শিকিবলৈ যত্ন কৰিম বিৰ বিভিন্ন ইউজৰ বিষয়ে আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন সিচুৱেচন পাওঁ আৰু এনে ধৰণৰ বিভিন্ন সিচুৱেচন আমাৰ সন্মুখলৈ আহি পৰে সেই সিচুৱেচনবোৰত আমি বাক্যবোৰৰ মাজত বি ব্যৱহাৰ কৰিব লগা হয় গতিকে আজিৰ এই ভিডিঅ'টোত আমি শিকিবলৈ যত্ন কৰিম এনে কিছুমান সিচুৱেচনৰ বিষয়ে যিবোৰ সিচুৱেচনত আমি বি ব্যৱহাৰ কৰিব লাগে গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাওক আপোনালোকেও সহজে বুজিব পাৰিব সো আহক এতিয়া টপিকবোৰ ডিসকাস কৰো বিৰ বিভিন্ন ইউজৰ বিষয়ে জানিবলৈ যোৱাৰ আগত আমি প্ৰথমতে জানিব লাগিব বি মানেনো কি এই বি মানে কি বি এটা হেল্পিং ভাৰ্ব হয় বা বিৰ ভিতৰত বিভিন্ন ভাৰ্ব আছে এম ইজ আৰ ওয়াজ ওৱেৰ ঠিক তেনেধৰণে বিন আৰু বিং আমি এই এম ইজ আৰ ওয়াজ ওৱেৰ বিন বিং এইবিলাকৰ বিষয়ে নিশিকো আজি আমি শিকিম কেৱল বি টো আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আমি যেতিয়া কেৱল বি টো বিভিন্ন বাক্যত ব্যৱহাৰ কৰো এই বি টো অৰ্থ হয় হুৱা কিবা এটা হুৱা বুলি ক'বলৈ যাওঁতে আমি বি ব্যৱহাৰ কৰিব লাগে আমি কোনবোৰ বাক্যত কেনেদৰে ব্যৱহাৰ কৰিম ষ্টেট অফ বিইঙত কেনেদৰে ব্যৱহাৰ কৰিম এই সকলোখিনি বিষয়ে জানিম এক্সাম্পলৰ সহায়ত সো প্ৰথমতে চাও আমি ইম্পেৰেটিভ সেন্টেন্স এটাও আমি বি ৰে ব্যৱহাৰ কৰিব পাৰো বা বি ৰে আৰম্ভ কৰিব পাৰো আমি কেনেদৰে আৰম্ভ কৰিম দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে স্ক্ৰিনত কেইটামান ইম্পেৰেটিভ সেন্টেন্স দেখিবলৈ পাইছে এই ইম্পেৰেটিভ সেন্টেন্স কেইটা আমি বি ৰে স্টাৰ্ট কৰিছো যেতিয়া আমি বি ৰে কোনো এটা ইম্পেৰেটিভ সেন্টেন্স বা কোনোবা এটা বাক্য কওঁ ই কি বুজাই বুলি কলো হুৱা বুজাই ঠিক তেনে ধৰণে ফাৰ্স্ট সেন্টেন্সটো কি কৈছে বি পলাইট মানে কি অলপ শান্ত হোৱা মানে শান্ত হোৱা পলাইট হোৱা নম্ৰ হোৱা এনেকৈ ক'বলৈ যাওঁতে আমি কলো বি পলাইট মানে বিনম্ৰ হোৱা ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো কি কৈছে বি স্মাৰ্ট মানে কি স্মাৰ্ট হোৱা আমি স্মাৰ্ট হ'বলৈ কৈছো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো বি স্মাৰ্ট হোৱা ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো কি কৈছে বি হিয়াৰ ইয়াত উপস্থিত হোৱা অন টাইম সময়মতে মানে ইয়াত উপস্থিত হবা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো বি হিয়াৰ অন টাইম সময়মতে ইয়াত উপস্থিত হবা যদি আমি নিগেটিভ কৰিব লগা হয় এই বাক্যবোৰ তেতিয়া আমি নিগেটিভ কৰোতে বাক্যটোৰ আৰম্ভণিত ডু নট ব্যৱহাৰ কৰি দিলে আমাৰ বাক্যটো নিগেটিভ হৈ যাব সো নিগেটিভৰ ফাৰ্স্ট সেন্টেন্সটো কি কৈছে ডোন্ট বি নাৰ্ভাছ মানে নাৰ্ভাছ নহবা ডোন্ট বি নাৰ্ভাছ হোৱা বুলি কৈছো তাৰ নিগেটিভ নহবা তেতিয়া আমি কৈছো ডোন্ট বি নাৰ্ভাছ ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো কি কৈছে don't be excited নহবা বুলি ক'বলৈ যাওঁতে সৰি তাৰ আগত আৰু এটা বাক্য থাকি গ'ল don't be silly মানে মূৰ্খ নহবা বুলি কওঁতে আমি বাক্যটো ক'লো don't be silly ঠিক তেনে ধৰণে don't be excited নহবা বুলি ক'বলৈ যাওঁতে আমি বাক্যটো ক'লো don't be excited ঠিক তেনে ধৰণে আমি বিভিন্ন বাক্য কওঁ be still মানে স্থিৰ হৈ থাকা লৰচৰ নকৰিবা তেনেকুৱা ক্ষেত্ৰত আমি বি ষ্টিল কওঁ এনে ধৰণে আপোনালোকে ইম্পেৰেটিভ সেন্টেন্সৰ বাক্যবোৰ ক'বলৈ যত্ন কৰিব আৰু আপোনালোকৰ ফালৰ পৰা দুই চাৰিটা সেন্টেন্স বনাই চাবলৈ যত্ন কৰিব এতিয়া চাও আমি নেক্সট কনসেপ্টটো নেক্সট আমি বি ব্যৱহাৰ কৰো লেটেৰে আৰম্ভ হোৱা কিছুমান ইম্পেৰেটিভ সেন্টেন্সৰ ক্ষেত্ৰটো অলৰেডি মই ইম্পেৰেটিভ সেন্টেন্সত বি ব্যৱহাৰ কেনে ধৰণে হয় তাৰ বিষয়ে কৈ আহিলো এতিয়া চাও আমি লেটেৰে আৰম্ভ হোৱা কিছুমান ইম্পেৰেটিভ সেন্টেন্সটো আমি বি ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে কৰিম আমি প্ৰথমতে বাক্যটোত লেট ব্যৱহাৰ কৰিম লেটৰ পিছত আমি সাবজেক্টটো ব্যৱহাৰ কৰিম তাৰ পিছত আমি বি ব্যৱহাৰ কৰিব লাগিব আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব এতিয়া আপোনালোকে স্ক্ৰিনত তিনটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে let her be with me মানে তাইক মোৰ লগত থাকিবলৈ দিয়া আমি আদেশ বা অনুৰোধ এনে ধৰণে বুজাইছো তাইক মোৰ লগত থাকিবলৈ দিয়া let her be with me তাইক মোৰ লগত থাকিবলৈ দিয়া let her go বুলি কোৱা নাই আমি কোনো ভাৰ্বৰ কথা কোৱা নাই তাইৰ অৱস্থিতিটো এটো হৈ থাকিব দিয়া বুলি কওঁতে আমি কলো let her be with me ঠিক আছে নেক্সট সেন্টেন্সটো কি কৈছে let it be with them এটো হিয়তৰ লগতে থাকিব দিয়া ধৰক কিবা এটা ফুটবল হওক ক্ৰিকেটৰ বেট এপাত হওক ধৰক লৰাছালি কেইটাই খেলি আছে আপুনি কৈছে যে let it be with them এটো হিয়তৰ লগতে থাকিব দিয়া তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো let it be with them ঠিক আছে নেক্সট সেন্টেন্সটো কি কৈছে let her be in her room তাইক তাইৰ ৰুমতে থাকিব দিয়া ধৰক কোনোবাজন ছোৱালী কান্দি আছে ৰুমত আপুনি আপোনাক কোনোবাজনে কৈছে তাইক মাতি দিয়াচোন
তেতিয়া আপোনাক অন্যজন মানুহে কৈছে যে নাই মাতিব নালাগে তাইক ৰুমতে থাকিব দিয়া বুলি কওঁতে আমি বাক্যটো ক'ব লাগিব let her be in her room তাইৰ ৰুমতে থাকিব দিয়া ঠিক তেনেধৰণে আপোনালোকে নিশ্চয় জানে যে let it be মানে এইটো বাদ দিয়া যাব দিয়া তেনেকুৱা ক্ষেত্ৰত আমি লেটেৰে আৰম্ভ হোৱা ইম্পেৰেটিভ সেন্টেন্সৰ ক্ষেত্ৰতো আমি বি ব্যৱহাৰ কৰিব পাৰো আশা কৰো এইখিনিলৈকে আপোনালোকে নিশ্চয় বুজিব পাৰিছে নেক্সট আমি বি ব্যৱহাৰ কৰো যেতিয়া আমি ফিউচাৰত কোনো এজন ব্যক্তি বা কোনো এটা বস্তুৰ ষ্টেট অফ বিইঙৰ কথা ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰতো আমি বি ব্যৱহাৰ কৰিব লগা হয় ফিউচাৰত যদি আমি ক'ব লগা হয় তাই আমুকত থাকিব তাই মোৰ লগত থাকিব এনে ধৰণে যদি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি ফিউচাৰ ষ্টেট অফ বিইঙৰ কাৰণে বি ব্যৱহাৰ কৰো বা এই ফিউচাৰ ষ্টেট অফ বিইঙৰ ক্ষেত্ৰতে যে বি হ'ব তেনে নহয় আমি যদি মডেল ভাৰ্ব ইউজ কৰিও কোনো এজন ব্যক্তিৰ কোনো এটা বস্তুৰ ষ্টেট অফ বিইঙৰ কথা ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰতো আমি বি ব্যৱহাৰ কৰো ই লাগিলে ফিউচাৰত হ'ব পাৰে অন্যথা মডেল ভাৰ্বো বাক্যটোত যদি ইউজ হয় তাৰ পিছত আমি বি ব্যৱহাৰ কৰিব লাগে যেতিয়া আমি কোনো এটা বস্তু বা কোনো এজন ব্যক্তিৰ ষ্টেট অফ বিইঙৰ কথা ক'বলৈ যাওঁ কেনেদৰে কম দুই এটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰোঁ এতিয়া আপোনালোকে স্ক্ৰিনত কেইটামান এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে I will be at office মই অফিসত থাকিম বুলি কৈছো মই কি কলো মোৰ ভৱিষ্যতৰ যিটো ষ্টেট অফ বিইং হ'ব মোৰ যিটো অৱস্থিতি হ'ব মোৰ অৱস্থিতিৰ বিষয়ে কলো ভৱিষ্যতৰ I will be at office মই অফিসত থাকিম তাৰ পিছতে দেখো লগাই থোৱা আছে কি আছে চাওক so you should come to অফিস গটিকে তুমি অফিসলৈ অহা উচিত সো বাক্যতে চাওক কি কলা I will be at office মোৰ ভৱিষ্যতৰ যিটো ষ্টেট অফ বিইং হ'ব তাৰ বিষয়ে মই উল্লেখ কৰিলো মোৰ ভৱিষ্যতৰ কথা কলো মই ভৱিষ্যতৰ মোৰ অৱস্থিতি কি হ'ব তাৰ বিষয়ে ক'বলৈ যাওঁতে আমি ব্যৱহাৰ কৰিলো I will be ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে she will be ইয়াতো আমি will be ব্যৱহাৰ কৰিছো she will be with me tomorrow এই বাক্যতে চাওক কি ক'লে she will be with me tomorrow তাই অহা কালিলৈ মোৰ লগত থাকিব তাই অহা কালিলৈ মোৰ লগত থাকিব বুলি ক'বলৈ যাওঁতে আমি কি কলো এই will be ব্যৱহাৰ কৰিলো এই বাক্যতে কোনো কামৰ কথা ক'লে নেকি নাই কোৱা এই যেটো সি হয় এই সিটোৰ অৱস্থিতিৰ বিষয়ে বৰ্ণনা কৰিলে তাইৰ ভৱিষ্যতৰ বা অহা কালিলৈ তাইৰ অৱস্থিতি কি হ'ব তাৰ বিষয়ে যেতিয়া ক'লে আমি বাক্যটো ব্যৱহাৰ কৰিলো she will be with me tomorrow ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে he may be at office মানে হি অফিসত আছে সাগে থাকিব সাগে দুইটা অৰ্থ প্ৰকাশ কৰে he may be at office মই এই হিটোৱে কিবা এটা কাম কৰিলে বুলি কোৱা নাই এই হিটোৰ যেটো অৱস্থিতিৰ বিষয়ে কলো ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক কি কৈছে you should be with your father at home এই বাক্যটো চাওক ধৰক আপোনাৰ বন্ধু কোনোবা এজনৰ দেউতাকৰ বেমাৰ হৈ আছে আপুনি আপোনাৰ বন্ধুক কৈছে যে তুমি তোমাৰ দেউতাৰ লগত ঘৰত থকা উচিত সো তেতিয়া আপুনি কৈছে you should be থকা উচিত বুলি কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিলো you should be with your father at home তুমি তোমাৰ দেউতাৰ লগত ঘৰত থকা উচিত মই তুমিটো কিবা এটা কাম কৰিবলৈ কোৱা নাই মই তুমিটোৰ যেটো অৱস্থিতি হোৱা উচিত তাৰ বিষয়ে কৈছো ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে she could be at hospital এই বাক্যটো চাওক কি কৈছে she could be at hospital right now এই মুহূৰ্তত তাই হস্পিটেলত থাকিব পাৰে এই মুহূৰ্তত তাই হস্পিটেলত থাকিব পাৰে বুলি কওঁতে মই could be ব্যৱহাৰ কৰিলো she could be at hospital right now তাই কিবা এটা হস্পিটেলত কাম কৰি আছে বুলি কোৱা নাই মই তাইৰ অৱস্থিতিৰ বিষয়ে কৈছো আৰু অৱস্থিতিটোত মই মডেল ভাৰ্ব ইউজ কৰাৰ কাৰণে মই বি ব্যৱহাৰ কৰিলো এই যিমানখিনি মডেল ভাৰ্ব আছে will shall can could should would may might এই মডেল ভাৰ্ববোৰৰ সহায়ত যদি আপুনি কোনো এটা বস্তু বা কোনো এজন ব্যক্তিৰ অৱস্থিতিৰ বিষয়ে ক'বলৈ যায় তেনেকুৱা ক্ষেত্ৰত আপুনি সদায় মনত ৰাখিব মডেল ভাৰ্বটোৰ পিছত বি ব্যৱহাৰ কৰিব লাগিব সো আশা কৰো এই কনসেপ্টটো নিশ্চয় বুজিব পাৰিলে এতিয়া চাও আমি নেক্সট কনসেপ্টটো নেক্সট আমি বি ইউজ কৰো যেতিয়া আমি ফিউচাৰত কোনো এটা কাম চলি থাকিব বুলি ক'বলগীয়া হয় ফিউচাৰ কন্টিনিউয়াস আমি কোনো এটা বাক্য যদি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি বি ইউজ কৰো বা হেই কন্টিনিউয়াস টেন্সৰ বাক্যটোত যদি আমি মডেল ভাৰ্ব ইউজ কৰিব লগা হয় তেনেকুৱা ক্ষেত্ৰতো আমি বি ব্যৱহাৰ কৰিব লগা হয় মডেল ভাৰ্বৰ পিছত আমি বি ব্যৱহাৰ কৰিম তাৰ পিছত ভাৰ্বৰ ফৰ্থ ফৰ্ম মানে ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰিব লগা হয় আমি আমাৰ ডেইলি লাইফত তেনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে আমি কওঁ যে তাই টিভি চাই থাকিব তাই টিভি চাই থাকিব পাৰে তাই ঘৰত শুই আছে সাগে
এনে ধৰণৰ বাক্যবোৰ যেতিয়া আমি কন্টিনিউয়াছত ক'বলৈ যাওঁ আৰু তেনেকুৱা বাক্যবোৰত আমি মডেল ভাৰ্ব বা shall will যি ব্যৱহাৰ হৈ থাকে তাৰ পিছত আমি be ব্যৱহাৰ কৰিব লগা হয় আৰু ভাৰ্বৰ কন্টিনিউয়াছ ফৰ্ম ব্যৱহাৰ কৰিব লগা হয় আমি কেনেদৰে বাক্যত কম দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে স্ক্ৰিনত পাঁচটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে she will be মই she will be কৈছো ইয়াৰ আগত will be ব্যৱহাৰ কৰি আহিছিলো ষ্টেট অফ বিইং ৰ কাৰণে এতিয়া একচন মানে ভৱিষ্যতে কামটো চলি থাকিব বুলি ক'বলৈ যাওঁতে আমি will be ব্যৱহাৰ কৰিছো সক বাক্যতে she will be watching a movie তাই এখন সিনেমা চাই থাকিব she will be watching a movie মানে ভৱিষ্যতে কামটো কৰি থাকিব বুলি কওঁতে আমি will be ব্যৱহাৰ কৰিলো গতিকে আপোনালোকক অলৰেডি মই কৈ আহিলো যে মডেল ভাৰ্বৰ পিছত be আহিব আৰু ভাৰ্বৰ কন্টিনিউয়াছ ফৰ্ম আহিব ঠিক তেনে ধৰণে নেক্সট সেন্টেন্স সক কি কৈছে she will be taking তাই লৈ গৈ থাকিব কি লৈ গৈ থাকিব her dog তাই কুকুৰটো for a walk তাই কুকুৰটো খোজ কঢ়াবলৈ লৈ গৈ থাকিব তেনে লৈ গৈ থাকিব ভৱিষ্যতে কামটো কৰি থাকিব বুলি কওঁতে আমি কলো she will be taking her dog for a walk তাই কুকুৰটো খোজ কঢ়াবলৈ লৈ গৈ থাকিব ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক কি কৈছে she may be তাই কৰি আছে চাগে কি কৰি আছে she may be playing now তাই এই মুহূৰ্তত খেলি আছে চাগে আমি যেতিয়া সম্ভাৱনাৰ কথা কওঁ তেতিয়া আমি কওঁ she may be playing now তাই এতিয়া খেলি আছে চাগে ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক কি কৈছে you should be তুমি কৰি থকা উচিত বুলি কৈছো you should be writing in the exam এই বাক্যটো চাওক কি কৈছে you should be writing in the exam তুমি পৰীক্ষাটোত লিখি থকা উচিত ধৰক কোনোবা এজন লৰাক দেখিলে তেওঁ এক্সাম হলৰ পৰা বাহিৰত আছে বা এক্সামত লিখি থকা নাই তেতিয়া আপুনি কৈছে you should be writing in the exam you should be writing in the exam তুমি এক্সামত লিখি থকা উচিত এই মুহূৰ্তত কামটো কৰি থকা উচিত তেনেকুৱা ক্ষেত্ৰত আমি কৈছো should be should to এটা মডেল ভাৰ্ব সো ঠিক আছে নেক্সট সেন্টেন্স চাওক কি কৈছে he could be sleeping now এই বাক্যটো সব কি কৈছে he could be sleeping now ধৰক আপুনি কোনোবা এজন বন্ধুৰ কথা সুধিছে ই কোড আছে বাৰু আপোনাৰ অন্যজন বন্ধুৱে আপোনাক উত্তৰটো দিছে যে হি হুই থাকিব পাৰে বা হুই আছে চাগে তেতিয়া এই বাক্যটো ক'ব he could be sleeping now তেওঁ হুই থাকিব পাৰে এনে ধৰণে আমি কন্টিনিউয়াছত ক'বলৈ যাওঁতেও মডেল ভাৰ্বৰ পিছত be ব্যৱহাৰ কৰিব লাগে এতিয়া চাওঁ আমি নেক্সট পইণ্টটো নেক্সট আমি be ব্যৱহাৰ কৰো অপটেটিভ সেন্টেন্সৰ ক্ষেত্ৰত অপটেটিভ সেন্টেন্স মানে আপোনালোকে নিশ্চয় বুজি পাইছে আমি যেতিয়া কাৰোবাক কওঁ যে ভগৱানে তোমাক মংগল কৰক এনে ধৰণে আশীৰ্বাদ সূচক বাক্যখিনিৰ লগতো আমি be ব্যৱহাৰ কৰিব লগা হয় আপোনালোকে নিশ্চয় জানে যে may god bless you may god help you এই এনে ধৰণৰ বাক্যবোৰতো আমি কেতিয়াবা be ব্যৱহাৰ কৰি ক'ব লগা হয় আমি কেনেকুৱা ধৰণৰ বাক্যত be ব্যৱহাৰ কৰিম দুটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে দুটা অপটেটিভ সেন্টেন্স দেখিবলৈ পাইছে সো ফাৰ্স্ট সেন্টেন্সটো সব কি কৈছে may you be এই আমি ইয়াত আমি be ব্যৱহাৰ কৰিলো may you be successful তুমি সফল হোৱা ইয়াৰ আগৰ বাক্যবোৰত আমি কি কৈছিলো may god bless you কৈছিলো ন সো এই bless to whole verb সো আমি এই বাক্যবোৰত কোনো verb ইউজ কৰা নাই may you be successful তুমি সফল হোৱা সো আমি কিবা এটা হোৱা বুলি কোনো ভাৰ্বৰ কথা কোৱা নাই সফল হোৱা বুলি কওঁতে সফল হোৱা বি টোৱে হোৱা বুজায় সো তুমি সফল হোৱা বুলি কওঁতে আমি বি ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সত কি কৈছে মে ইউ বি হ্যাপি তুমি সুখী হোৱা বুলি কওঁতে আমি বি ব্যৱহাৰ কৰিলো মে ইউ বি হ্যাপি ঠিক তেনে ধৰণে মে ইউ বি স্মাৰ্ট তুমি মানে স্মাৰ্ট হোৱা মে ইউ বি ইন্টেলিজেন্ট তুমি ইন্টেলিজেন্ট হোৱা এনে ধৰণে যেতিয়া হোৱা বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত অপটেটিভ সেন্টেন্সৰ কাৰণেও আমি বি ব্যৱহাৰ কৰিব লাগে এতিয়া চাওঁ আমি নেক্সট কনসেপ্টটো এতিয়া আপোনালোকে স্ক্ৰিনত তিনটা এক্সাম্পল দেখিবলৈ পাইছে এই এক্সাম্পল কেইটা চাওক আমি হ্যাভ টু হেজ টু বাক্য বিভিন্ন বাক্য আমাৰ ডেইলি লাইফত কৈ থাকো আই হ্যাভ টু গো দেয়াৰ সি হেজ টু বাই এ কাৰ এনে ধৰণে সি নিড টু হেল্প দা ওল্ড মেন এনে ধৰণে আমি বিভিন্ন বাক্য কৈ থাকো আমি নিড টু হেল্প টু হেজ টুৰ পিছত আমি এটা ভাৰ্ব ইউজ কৰো যদি আমি এই হ্যাভ টু বা হেজ টু বা নিড টুৰ পিছত আমি কোনো ভাৰ্ব ইউজ কৰিব নোৱাৰো তেতিয়া আমি বি ব্যৱহাৰ কৰিব লগা হয় মই যদি কওঁ তুমি মোৰ লগত থাকিব লাগিব এই বাক্যটো আমি এনে ধৰণে ক'ব লাগিব you have to be এই বাক্যটো কি কৈছে you have to be there with me
তুমি তাত মোৰ লগত থাকিব লাগিব বুলি কওঁতে আমি have to be ব্যৱহাৰ কৰিলো মই যদি তুমি কিবা এটা কাম কৰিব লাগিব বুলি কলো হেতেন তেতিয়া you have to do this work এনে ধৰণে কলো হয় মই কৈছো যে তুমি তাত থাকিব লাগিব তোমাৰ অৱস্থিতি কি হ'ব মোৰ লগত you have to be there with me তুমি তাত মোৰ লগত থাকিব লাগিব ঠিক আছে নেক্সট এক্সাম্পল চাও কি কৈছে she has to be at office she has to be at office তাই অফিসত থাকিব লাগিব তাইৰ অৱস্থিতি কি হ'ব অফিস হ'ব তেতিয়া আমি বাক্যটো কম she has to be at office তাই অফিসত থাকিব লাগিব ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল আৰু লাষ্ট এক্সাম্পল চাও কি কৈছে you need to be with your mother you need to be with your mother তুমি তোমাৰ মাৰ লগত থকাৰ প্ৰয়োজন যেতিয়া দৰকাৰ বা প্ৰয়োজন বুলি ক'বলৈ যাও তেতিয়া আমি ক'ব পাৰো যে you need to be with your mother তুমি তোমাৰ মাৰ লগত থকাৰ দৰকাৰ বা থকাৰ প্ৰয়োজন এনে ধৰণে আমি need to have to has to ইয়াৰ পিছত be ব্যৱহাৰ কৰিব লাগে সো আশা কৰো এইখিনিলৈকে আপোনালোকে নিশ্চয় বুজিব পাৰিছে এতিয়া চাও আমি নেক্সট কনসেপ্টটো নেক্সট আমি বি ব্যৱহাৰ কৰো বিকামৰ পৰিৱৰ্তে আমি যিবোৰ বাক্যত বিকাম ব্যৱহাৰ কৰো সেই বাক্যবোৰত বিকামৰ পৰিৱৰ্তে আমি বি ব্যৱহাৰ কৰিব পাৰো ধৰক আপুনি যদি কয় মই এজন ডক্টৰ হ'ব বিচাৰো আপুনি কি ক'ব I want to become a doctor I want to become a doctor এই বিকামৰ পৰিৱৰ্তে আমি বি ব্যৱহাৰ কৰিব পাৰো সো কেনেদৰে ব্যৱহাৰ কৰিম দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক এতিয়া আপোনালোকে স্ক্ৰিনত দুটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে her father তাই দেউতাকে wanted her এই বাক্যটো কৈছে her father wanted her to be a doctor বাক্যটো কি কৈছে her father wanted তাই দেউতাকে বিচাৰিছিল কাক বিচাৰিছিল her to be a doctor তাই এগৰাকী ডক্টৰ হোৱাটো বিচাৰিছিল এই বাক্যটোত আমি বি কিহ ব্যৱহাৰ কৰিলো বিকামৰ পৰিৱৰ্তে বি ব্যৱহাৰ কৰিছো আমি ক'ব পাৰো যে her father wanted her to become a doctor her father wanted her to become a doctor মানে তাই দেউতাকে তাই এগৰাকী ডক্টৰ হোৱাটো বিচাৰিছিল মই এতিয়া বিকামৰ পৰিৱৰ্তে বি ব্যৱহাৰ কৰিছো মই কৈছো যে her father wanted her to be a doctor এজন ডক্টৰ হোৱাটো বিচাৰিছিল ঠিক তেনে ধৰণে মই যদি এই বাক্যটো চাওক এই নেক্সট এক্সাম্পলটো কি কৈছে I want to become a doctor I want to become a doctor নকৈ মই কৈছো যে I want to be a doctor I want to be a doctor বা an actor এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো I want to be an actor মই এজন এক্টৰ হ'ব বিচাৰো অলৰেডি মই আপোনালোকক কৈ আহিলো যে বি মানে হোৱা বুজায় মই এজন ডক্টৰ হ'ব বিচাৰো মই এজন actor hobo bicharu I want to be an actor I want to be a doctor I want to be a nurse ji hoy I want to be a teacher I want to be a police officer ji hoy apnaloke tar bikhoye kobo pare so akha koru ei concept tu nischoy bujibo paile etia saw ami next concept tu আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ কিছুমান বাক্য কৈ থাকো যে তাৰ বহুত কাম কৰিব লগা আছে তেতিয়া আমি কি কওঁ he has ধৰক মই কলো যে he has something to do he has something to do he has something to do এনে ধৰণৰ আমি বাক্য কওঁ he has something to do এনে ধৰণৰ যেতিয়া বাক্য আমি কওঁ এই বাক্যবোৰ যেতিয়া আমি পেসিভত ক'বলৈ যাওঁ তেতিয়া আমি এই টুৰ পিছত বি ব্যৱহাৰ কৰিব লগা হয় তেতিয়া আমি কওঁ যে he has something ভাগে আহিব he has something it is he has something to আছে to ব্যৱহাৰ কৰক তাৰ পিছত বি ব্যৱহাৰ কৰক he has something to be done তাৰ কিবা কিবি কাম কৰিব লগা আছে he has something to done এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো আমি ক'ব পাৰো যে he has something to be done এনে ধৰণে ক'ব পাৰো মই যদি কওঁ there is something there are some chocolates to eat নকৈ there are some chocolates to eat আমি এনে ধৰণে ক'ব পাৰো আমি এই বাক্যটো এনে ধৰণেও ক'ব পাৰো there are some chocolates to be eaten এনে ধৰণেও আমি বাক্যবোৰ ক'ব পাৰো আমি ক'লো যে there are some chocolates to be eaten তাত কেইটামান চকলেট খাবলৈ আছে এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো সো আশা কৰো এই কনসেপ্টটো আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি বি কেনেদৰে কোনবোৰ সিচুৱেচনত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই আপোনালোকৰ বাবে এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ টপিক ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে